শেহতীয়া আমি প্রায় যদি 10-15 দিন 20 দিনত চাও প্রায় প্রতিদিনে এজন দুর্নীতিগ্রস্ত বিষয়া কর্মচারী হাতে লুটে ধরা পড়া খবর প্রকাশিত হয়ে আছে আপনার পৰা জানিব বিচাৰিছো যে অসমত প্রকৃততে দুর্নীতির প্রতি শূন্য সহনশীলতার যেটো নীতি হেতু ইমপ্লিমেন্টেশন করা আরম্ভ হৈছে নেকি আমার বিজেপির মুখপাত্র তেখেতে কৈ উঠিছে অলপ আগতে যে বিজেপিয়ে 16 চনত সরকার গঠন করার পূর্বরে পড়া দুর্নীতি বিরোধী একটা স্লোগান দিছিলে বা দুর্নীতি বিরোধী শূন্য সহনশীলতার কথা কৈছিল দুর্নীতির বিরুদ্ধে আমি আম আদমি পার্টিও সমগ্র দেশত একটা দুর্নীতি বিরোধী আমি দুর্নীতিমুক্ত এখন দেশ বিচার দুর্নীতিমুক্ত অসম বিচার এটু আমারও একে উদ্দেশ্য দুর্নীতির বিরুদ্ধে আমি সদায় যুঁজ দিয়ে আছি আর ইন্ডিয়া এগেইনস্ট করাপশনৰ পৰা আপোনালোকৰ আম আদমি পাৰ্টিৰ জন্ম হৈছে কিন্তু এটা হয় যে আমি দেখা পাইছো যে কেবা গৰাকী বন বিষয়া আপকাৰী বিষয়া আৰু পুলিচ বিষয়াও দুই চাৰিদিন আগতে ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে এটো আদৰণীয় পদক্ষেপ যে দুর্নীতি কৰিব দিয়া নাই বা দুর্নীতি য'ত হৈছে তাতে চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু তার যদি এটা বিপরীত দিক যদি আপনি সাবলৈ যায় যে দুর্নীতি মানে কেনেকুৱা ধরনের দুর্নীতিবিলাকত মানে তেওঁলোকে ধরক ধৰিছে মানে সৰু খুৰা দুর্নীতিবিলাক যত হয় সৰু খুৰা মানে মই এটো কথা কোৱা নাই যে সৰু দুর্নীতি এটা কবাত হৈছে কেলেংকারি হৈছে আমি তাক সমর্থন জনাইছো মই তুলনা দিবৰ কাৰণে কৈছো যে সৰু যদি এটা মানে কবাত ঘটনা ঘটিছে বা সৰু কম পয়সার যেবিলাক দুর্নীতি হৈছে সেইবিলাক গ্রেপ্তার কৰিছে এটা কমে হোক বেছি হোক দুর্নীতি গ্রেপ্তার কৰিছে কিন্তু এটা মুখ্যমন্ত্রী ডাঙৰীয়াৰ কৈছে নহয় সিএম ভিজিলেন্স আগতে আছিল নে নাই মানুহে গম পোৱা নাছিল হয় সিএম ভিজিলেন্স আছিল নে নাই এই কথাটো গম পোৱা নাছিল এতিয়া সিএম ভিজিলেন্সে মানুহ গ্রেপ্তার কৰিছে কিন্তু কথাটো হল যে আজি কেইদিনমান আগতে গুৱাহাটী দিশপুৰৰ পৰা কেই কিলোমিটারমান দূৰত থকা এইটো গুৱাহাটী পৌৰ নিগম গুৱাহাটী পৌৰ নিগমৰ আয়ুক্তই নিজাববীয়াকৈ অনুসন্ধান তদন্ত কৰি এগৰাকী তেওঁ স্বচ্ছতা বিষয়া OSDয়ে কিদৰে 18 কোটি টকাৰ কেলেংকাৰী সংগঠিত কৰিছিলে গুৱাহাটীৰ নলা চফা কৰাৰ নামত বোকা নলাৰ পৰা আঁতৰাই কঢ়িওৱাৰ নামত ভুৱা গাড়ীৰে কিদৰে বিল পাছ কৰি গৈছিলে সমগ্ৰ তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰিছে যিবোৰ সংবাদ মাধ্যমত ইতিমধ্যে প্ৰকাশ হৈছে আৰু তেওঁ নিজাববীয়াকৈ CM ভিজিলেন্সত গোচৰ দিছে এতিয়া সেই অভিযন্তাজনকটো আমি বা সেই বিষয়াজনকটো জেলত যোৱা দেখা নাই তাৰমানে কথাটো এনেকুৱা নেকি যে 2000, 5000, 50000 হলে মানে ভাগ বিতৰণৰ সুবিধাটো নহয় কাৰণে বা কম পইচাৰ ভাগ বিতৰণ কৰিবলৈ দিগদাৰ সেইকাৰণে আৰু তেওঁলোকক ধৰি উলিয়াই ক্ৰেডিটটো ল'ব লাগে আৰু বেছি এমাউণ্ট যিবিলাক আছে সেইবিলাক ভাগ বিতৰণ হৈ যায় জাগাই জাগাই আৰু সেইকাৰণে তেনেধৰণৰ মানে ধৰক কেলেংকাৰীবিলাক ৰক্ষণাবেক্ষণ দিয়ে গতিকে এই কথাটোৰ পৰা হ'ল যে আজি CM ভিজিলেন্সে তেওঁ কিয় আজিলৈকে ধৰা নাই এই অভিযন্তা গৰাকীয়ে নিজে যদি ভুৱা গাড়ীৰে তেওঁ বিল পাছ কৰিছে বুলি নিজৰ তদন্তত প্ৰকাশ হৈছে এটো আমি কিবা মানে বিৰোধী দল হিচাপে অভিযোগনা নাই তেওঁ উক্ত তদন্তৰ কথা CM ভিজিলেন্সত জনাইছে লিখিত দিছে তাৰপিছত এতিয়া আমি জানিবলৈ পাইছোঁ তেওঁ সেই পদটো মানে তারপরা তেওঁ রিজাইন দিছে মানে তেওঁ আসলে ইরিগেশন ডিপার্টমেন্টৰ পৰা GMCত তেওঁ ডিপুটেশনত আছিলে আর ডিপুটেশনত থকা পদটো পৰা রিজাইন দি তেওঁ আগৰ পদটোলৈ গুছি গ'ল ইরিগেশনত গুছি গ'ল তেওঁৰ ওপৰতো কোনো ব্যৱস্থা নহল আজি যিগৰাকী OSD 25000 টকা দৰমহাৰ পৰা পিছত 75000 টকা দৰমহালৈ বঢ়াই দিয়া বুলি কৈছে আর তেওঁৱেই সকলো ধৰণৰ স্বাক্ষৰ কৰি বিলবিলাক পাছ কৰাৰ দায়িত্ব লৈছিলে তো এই মানুহবিলাকক কিয় নধৰে এতিয়া কিছুদিন আগতে মীন বিভাগত এটা কেলেংকাৰী হ'ল য'ত 7 কোটি টকাৰ বোধহয় 7 কোটি টকাৰ এই কেলেংকাৰীটোত 7 কোটি 14 লাখমান টকাৰ এটা কেলেংকাৰী য'ত ED সোমাই গৈছে ED তদন্ত কৰিছে 7 কোটি 14 লাখত ED কেলেংকাৰী আৰু গুৱাহাটী পৌৰ নিগমত 18 কোটি টকাৰ কেলেংকাৰী তাত ED যোৱা নাই মানে কি এনেকুৱা ধৰণৰ তাতে কিবা মন্ত্ৰী মানে ধৰক বিভাগীয় মন্ত্ৰী অশোক সিংঘাল এনেকুৱা ধৰণৰ কিবা সম্পৰ্ক আছে নেকি মানে এনেকুৱা কিবা ৰক্ষণাবেক্ষণ দিয়ে নেকি এনেকুৱা মানুহবিলাকক যে যাৰ কাৰণে তাতে গৈ নাপায় নহ'লে আজি ধৰক ক'ৰ মানে ডিব্ৰুগড়ত এৰেষ্ট হয় অন্যান্য অসমৰ বিভিন্ন দূৰ দূৰ জিলা মানে গুৱাহাটীৰ পৰা দূৰত থকা জিলাসমূহত থকা বিষয়াবিলাকক গ্ৰেপ্তাৰ কৰা হৈছে 5000, 10000, 1000টো এগৰাকী গ্ৰেপ্তাৰ কৰা বুলি মই শুনিলোঁ তো এটা কথাটো হল যে এইয়া সেক্রেটারিয়েট ইয়াতে মুখ্যমন্ত্রী থাকে আর সেয়া হচ্ছে পানবজার GMC এই 5 কিলোমিটার 7 কিলোমিটার দূরত থাকা তোর কেলেঙ্কারিটো কিন্তু সিলেক্টিভ হয়েছে সিলেক্টিভ হয়েছে সিলেক্টিভ নেকি নয় হয়েছে সিলেক্টিভ গতিকে ইয়ার প্রমাণ তো এনেকুৱা ধরনের দুর্নীতিটো কেনেকুৱা পুলিয়ে পোখালে উঘালি বলে মুখ্যমন্ত্রী ডাঙরিয়া সংকল্প লওয়া নাই জানো তো পুলি আর পোখালে উঘালিব লাগিলে ডাঙর ডাঙরবিলাকও ধরব লাগিব যেনেকে ধরো এটা মাটির দালালের ক্ষেত্রে ব্যবস্থা গ্রহণ করেছে যে মাটির দালালের যেগুলো অভিযুক্ত আছে লিস্ট বনাইছে লাটির ভিতরতে হে কৈছে পিছদিনা আকৌ বহুতে ওলাই আহিছে প্রমাণ নাই এনেকুৱা ধরনের কথা এটা কিন্তু আকৌ যিগৰাকী ব্যক্তি মাটির কেলেংকারীত একেবারে অভিযুক্ত ডাঙর
তেও টিকেট দি ইলেকশন খেলাই দিলে গুটে এনে ধৰণৰ মানুহে অকমান বেলেগ ধৰণে কনফিউজ হৈ যায় যে ডাঙৰ হৈ গলে বস্তুটো আমি মানে এনেকে নহব আৰু যদি হৰু খুৰা তেতিয়া দিনে কমপ্লেইন এটো হৈ যাব এনেকুৱা ধৰণৰ মানুহ এটা হৈ যায় গুটে মুখ্যমন্ত্রী ডাঙৰিয়া কৈছো যে ডাঙৰ আমি অনুৰোধ জনাইছো কবটো নহৰু অনুৰোধ জনাইছো যে আপুনি মানে জি ব্যৱস্থা হাতত লৈছে দুৰ্নীতিৰ বিৰুদ্ধে এটো সচাকৈ আদৰণীয় ইয়াত অসম পুলিচ এন্টি কৰাপচন চি এম ভিজিলেন্সৰ যিসকল জড়িত আছে যিসকল বিষয়ববীয়া সকলোৱে ভাল কাম কৰিছে আৰু কৰক কিন্তু ডাঙৰ ডাঙৰবিলাক ডাঙৰ ডাঙৰ এনেকে ধৰণৰ সম্পৰ্ক থকা ডাঙৰ ডাঙৰ এমাউণ্টত কেলেংকাৰী কৰাসকলক গ্ৰেপ্তাৰ কৰি জনসাধাৰণৰ মাজত আস্থা আনিব লাগে সেয়া আমি দাবী জনাইছোঁ কোটি কোটি যেনেকৈ এতিয়া মই আকৌ এটা আপোনাক বিজেপিৰ আমাৰ গোস্বামী ডাঙৰীয়া যিদৰে উদাহৰণ দি আছে যে মহৎ তালুকদাৰ এনেকুৱা হৈছে তেনেকুৱা হৈছে বা যিখিনি কথা কৈছে ঠিকে আছে মানিছোঁ এই যে আমাৰ হিতেশ দেৱশৰ্মাই আমাৰ এন আৰ চিৰ শেহতীয়াকৈ যিগৰাকী আমাৰ সমন্বয়ক আছিলে তেওঁ আপোনাৰ হাজেলাৰ বিৰুদ্ধে যে কেছটো দিলে কিয় হাজেলাক গ্ৰেপ্তাৰ কৰা নাই হাজেলাৰ পইচা ভাগ কোনে কোনে পাইছিলে গতিকে এনেধৰণৰ কথাটো আছে নহয় গতিকে যিবিলাক ডাঙৰ এই ডাঙৰবিলাকো ডাঙৰ ধৰি কিনে গতিকে আমি কৈছোঁ যে তেনেকুৱা ধৰণৰ কৰক সাহস দিয়ক আমিও কৈছোঁ জনসাধাৰণক কৈছোঁ বা আমি আহ্বান জনাইছোঁ অসমৰ ৰাইজক যে দুৰ্নীতিৰ বিৰুদ্ধে আপোনালোকে আগবাঢ়ি আহক য'তেই দুৰ্নীতি দেখা পাইছে যিবোৰ নম্বৰ দিছে এই নম্বৰত আপোনালোকে যোগাযোগ কৰক আৰু চৰকাৰক কৈছোঁ যে ডাঙৰ ডাঙৰ যিবিলাক কেলেংকাৰীত জড়িত ডাঙৰ এমাউণ্টত জড়িত মানে সৰুবিলাকৰ ভাগ বিতৰণ যিটো নহয় ৰক্ষণাবেক্ষণ দিবলৈ সকলোৰে দায়িত্ব আহিব আৰু সৰু 50,000 টকা 20,000 টকা আকৌ ভাগৰ কথা নাথাকে অনুষ্ঠান প্ৰায় শেষৰ পালেছো আটাইকে শেষ মন্তব্য ল'ম প্ৰদীপ কলিতা ডাঙৰ আপোনাৰ পৰা আৰম্ভ কৰিছো শেষ মন্তব্য হিচাপে কি ক'ব যে ডাঙৰ দুৰ্নীতি নধৰালৈ আচলতে এই দুৰ্নীতি বিৰোধী অভিযান সম্পূৰ্ণ নহয় শেষত কি ক'ব বিচাৰে নহয় চাওক আজি যিবিলাক ৰাজনৈতিক নেতা দুৰ্নীতিৰ লগত জড়িত হৈ আছে সেইসকলক যেতিয়ালৈকে মানে তদন্তৰ আওতালৈ আনি তেওঁলোকক গ্ৰেপ্তাৰ নকৰে তেতিয়ালৈ আমাৰ তেতিয়ালৈকে আমাৰ ৰাজ্যত কোনো কাৰণত দুৰ্নীতি নিৰ্মূল নহয় কাৰণ আপোনাক এটা কথা ক'ব বিচাৰিছোঁ যে যিহেতু ৰাজনৈতিক নেতাবিলাক দুৰ্নীতিৰ পৰা কেনেকৈ বাচে আজি মন্ত্ৰীয়েই হওক বা এম এল এয়ে হওক আজি যিটো তেওঁলোকৰ ফাইনেন্সিয়েলি যিটো ফাইল মন্ত্ৰীয়েতো চহী নকৰে তাৰ সেই কমিশনাৰজনে চহী কৰে যদি কেতিয়াবা কিবা তদন্ত কৰিবলগীয়া হয় মন্ত্ৰীজন বাচি যায় কিন্তু ৰেষ্ট হ'বগৈলগীয়া হয় কমিশনাৰজন কাৰণ ফাইনেলি ছিগনেচাৰটো কমিশনাৰজনে কৰে সেইকাৰণে ৰাজনৈতিক নেতাবিলাক বাচি আছে আৰু বিজেপিয়ে কৈছিল কংগ্ৰেছৰ দিনত বহুত দুৰ্নীতিছে এজনো মন্ত্ৰী গ্ৰেপ্তাৰ নহ'ল কংগ্ৰেছৰ কওক চাওক কংগ্ৰেছৰ দিনত দুৰ্নীতি ভ্ৰষ্টাচাৰটো অত্যন্ত হৈছে তো আমিয়ে দেখোন চিঞৰি বাখৰি আছিলোঁ কিন্তু কংগ্ৰেছৰ দিনত যিমান দুৰ্নীতি হৈছে আমি যিটো আজি লক্ষ্য কৰিছোঁ আজি বিজেপি দিনত মই দেখা পাইছোঁ যে আমি এতিয়া ক'ব নোৱাৰোঁ প্ৰকাশ কৰিব নোৱাৰোঁ ওপৰ মহলত কিন্তু কংগ্ৰেছৰ দিনত চাওঁ ওপৰ মহলত বেছি দুৰ্নীতি হৈ আছে ওপৰ মহলত ৰাজনৈতিক এটা ধাৰাত হৈ আছে য'ত আপুনি মই সেই দুৰ্নীতি দেখা নাপাওঁ কিন্তু কংগ্ৰেছৰ দিনত দুৰ্নীতিবিলাক কেনেকৈ দেখা পোৱা গৈছিলে কংগ্ৰেছৰ দিনত মানে সেই একেবাৰে ৱাৰ্ডৰ পৰা দুৰ্নীতি হৈছিলে য'ত অপেন দুৰ্নীতি হৈছিলে তাৰমানে পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ এজনেও দুৰ্নীতি কৰিছিলে সেইকাৰণে দুৰ্নীতিবিলাক পোহৰলৈ আহিছিলে কিন্তু এতিয়া দুৰ্নীতিবিলাক ৱাৰ্ডত নহয় এতিয়া দুৰ্নীতিবিলাক ৰাজনৈতিক আশীৰ্বাদত ওপৰত হৈ আছে গতিকে সেইখিনি কৰাটো প্ৰায় সম্ভৱ নহয় সম্ভৱ নহয় গতিকে আমি আজিয়ে টকছৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে যদি আপোনাৰ আপুনি ভাবিছে অসমখনত একেবাৰে দুৰ্নীতি ভ্ৰষ্টাচাৰ শেষ কৰি দিম তেতিয়াহ'লে আপুনি ৰাজনৈতিক নেতাসকলে মানে আওপাকেৰে যিটো দুৰ্নীতি কৰি আছে সেই দুৰ্নীতিটোৰ ওপৰত আপুনি হস্তক্ষেপ কৰক নিশ্চয় নিশ্চয় শেষ মন্তব্য যিটো লৈকে তাৰপিছত মই আপোনাৰ ওচৰলৈ আহিম কওক মানে শেষ মন্তব্য বুলি ক'লে মই আগতে যিখিনি কথা কৈছোঁ সেইখিনি আলম লৈয়ে ক'ম যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল এইটো আমিও আম আদমী পাৰ্টীয়ে দুৰ্নীতি বিৰোধী এটা দল আমিও দুৰ্নীতিমুক্ত
ভারত গড়ার কারণে গড়ার কারণে আমি করেছো এই দলটোর জন্মর যেটো ইতিহাস এই ইতিহাসে হয়েছে দুর্নীতি বিরোধী আন্দোলনের গে আজি রাজনৈতিকভাবে মানে তথা ভারতবর্ষর রাইজর একটা আস্থার দললে পরিণত হবলে গৈ আছে এই কারণে যে কম্প্রোমাইজ নকরার কারণে দুর্নীতির বিরুদ্ধে কঠোর স্থিতি লওয়ার কারণে যত আপনি নিজে কইছে যে পাঞ্জাবত সরকার গঠন হওয়ার পিছতেই মানে এটা নিজের মন্ত্রীকে গ্রেপ্তার করে দিয়েছে আপনি আর অন্য এনেকা উদাহরণ আর আমি আম আদমি পার্টিয়ে দুর্নীতি বিরোধী ক্ষেত্র দিব নালাগে কিন্তু আমি এটা কইছো যে অসমৰ যেহেতুকে দুর্নীতির প্রেক্ষাপটটোর কথা ওলাইছে গতিকে ইয়াত কেবল সৰু সুৰা বুলি নহয় সৰু সুৰাকো আমি মানে গ্রেপ্তার কৰিব লাগিব আৰু যিবোৰ ডাঙৰ ডাঙৰ কেলেংকাৰী ডাঙৰ ডাঙৰ মানুহ চৰকাৰী মন্ত্ৰী নেতাৰ লগত ঘূৰি থকা একেলগে থকা একেলগে মানে সম্পৰ্ক থকা ডাঙৰ তেনে ধৰণৰ ব্যক্তিসকলকো ডাঙৰ ডাঙৰ এমাউণ্টত কেলেংকাৰী কৰা ব্যক্তিসকলকো তদন্ত মানে গ্রেপ্তার কৰি তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি জনসাধাৰণৰ মাজত এই বাৰ্তাটো পঠাই দিয়ক যে সঁচাকৈয়ে অসম চৰকাৰ দুর্নীতি বিরোধী আর দুর্নীতি বিরোধী অধিক কঠোর জয়ন্ত গোস্বামী দেউৰাখী চাওক কেন্দ্রীয় সরকার 2014 চনত আর অসম সরকার 2016 চনত যেতিয়া ভারতবর্ষর রাষ্ট্র প্রেক্ষাপটত আর অসমের রাজ্যর প্রেক্ষাপটত যেতিয়া সরকার গঠন করলে পরবর্তী সময় দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতার আগবাড়ি এতিয়া যদি চা যায় কংগ্রেসের বিয়াগুম বিয়াগুম নেতা সোনিয়া গান্ধী ডাঙরিয়ানী রাহুল গান্ধী ডাঙরিয়ানী এর বিরুদ্ধেও যে সুপ্রিম কোর্টর নির্দেশনাত ইডিএ যে ন্যাশনেল হেরল গোচরত যে ইনভেস্টিগেশন করে আছে সেই ইনভেস্টিগেশনত তেওঁলোকে তেওঁলোকৰ এটা এনেকুৱা ধৰণে আগবাঢ়িছে যে ভৱিষ্যতৰ দিনত তেওঁলোকো এই গোচৰৰ লগত সাঙুৰ খাই বিপদত পৰিব এই ধৰণৰ কথা বতৰাবিলাক আগবাঢ়িছে কাইলৈ যদি সোনিয়া গান্ধী ডাঙৰীয়ানী বা ৰাহুল গান্ধী ডাঙৰীয়া গ্ৰেপ্তাৰ হলেও কোনো আচৰিত কথা নহ'ব এই ধৰণে ভাৰতীয় জনতা পাৰ্টি চৰকাৰখনে কাম কাজ কৰিছে একেটা সময়তে আপুনি কৈছে যে বিয়াগুম নেতা মন্ত্ৰীৰ কথা যে ভাৰতীয় জনতা পাৰ্টিৰ এটা স্পষ্ট মত তেওঁ মুখ্যমন্ত্রী হোক লাগিলে মন্ত্রীয়ে হোক লাগিলে স্বয়ং অসমৰ মুখ্যমন্ত্রী অসমৰ মন্ত্রীসভাৰ মন্ত্রীসকল মাননীয় মন্ত্রীসকল আমাৰ বিধায়কসকল বা বিভিন্ন ধৰণৰ যিকোনো কাৰ্যকৰ্তাই যদি কোনো ধৰণৰ দুর্নীতিৰ লগত জড়িত থাকে তেওঁৰ বিহিত ব্যৱস্থা হ'ব তাত কোনো ধৰণে কম্প্ৰমাইজ ভাৰতীয় জনতা পাৰ্টিয়ে নকৰে কিন্তু একেটা সময়তে যিসকলে দুর্নীতিৰ বিৰুদ্ধে কথা কয় সেইসকলৰ দলৰ মন্ত্রী তেওঁ পূৰ্বতে তেওঁ যেতিয়া বিষয়া হৈ আছিলে বিয়াগুম বিষয়া হৈছিলে তেতিয়া 4,81,00,000 টকা তেওঁ ব্রাইব হিসাবে অর্থাৎ তেওঁ দুর্নীতি করেছিল তেওঁ নিজে গ্রহণ করেছিল গ্রহণ করে পরবর্তী সময়ত হাওয়ালার জড়িয়ে কলিকতার দিল্লী প্রেরণ করেছিল আর সেইজনে সত্যেন্দ্র জৈন যি আপর মন্ত্রিসভার এজন বিয়াগুম মন্ত্রী তেওঁকো কিন্তু গ্রেপ্তার করেছে প্রমাণ নহয় ডাঙরিয়া মেটেরিয়াল এগেইনষ্ট সত্যেন্দ্র জৈন ফর ব্রাইবিং অফ রুপিস 4,81,00,000 হুইচ ইজ ডেলিভার্ড টু হিম থ্রু হাওয়ালা ফ্রম কলকাতা এটু কোর্টর কথা কোর্টর কথা এটু আপনার কোর্টর কথা আপনার এটু কোর্টর কথা ডাঙরিয়া কোর্টর কথা অর্থটো কি এটু কোর্টর কথা ইডি এ তদন্ত করে আদালতে কইছে কোর্টর না না আরে আদালতে কথা আদালতে কইছে আদালতে কইছে তেওর বিরুদ্ধে আপনি এগরাকি আছে অধিবক্তা কথা আদালতে কইছে আদালত করিব আপনার বিরুদ্ধে মানি লৈছে আদালতে
মই কেৱল দুয়োপক্ষৰ যি যুক্তি আছিল সেইখিনি আপোনালোকৰ মাজত আনিলোঁ মই বিদায় লৈছোঁ দীপক শর্মা ধন্যবাদ